सब मैं साइल मैरिज नहीं होने दूंगा जब तक मैं जिंदा हूं सोई बसोरा सवालिर बिया एकोन अहमद मय करিব নিদিও আপন লকে জি করক আপ লোক শুন লিজিয়ে মুসলমান সমাজৰ বাচ্চা বাচ্চা লড়া সোৱালীক লৈ আপোনালোকক বিজনেস কৰিব দিয়া নহব 2026 চনৰ পহিলে বন্ধ দুঙ্গা কি আসাম মে মে বাল বিবাহ হনে নেহি দুঙ্গা বাল্য বিবাহ আম লোক চাতা হে অর ইয়ে আম লোক চাতা হে जब तक हिमंत बिस्व शर्मा जिंदा है तब तक ये असम में नहीं होगा ये आप सुन लीजिए हे मामा तुम्हें भाल काम कोरिला बाइलो बीबर आइन आने का बोधान कोरिला उपजुक्त बयो खले बीबा তেতিয়া হে লড়া ছোৱালী সুস্থ সন্তান পাবা মামা তুমি ভাল কাম কৰিলা বাল্য বিবাহ আইন আনি সাৱধান কৰিলা সাৰে ফলে হুলস তুলস আৰু সংসার ভাঙি চিনি স্বামী জেল কই পালা এনে কোয়া ভুল যাতে গুনে ন করে কম বয়সত বিয়া হওয়ার পরি নামে পালে এ মামা তুমি ভাল কাম করিলা বাল্য বিবাহ আইন আনি সাৱধান কৰিলা মা দেউতা ভাই ভনী আৰু খুৰা খুৰী মামাই কোৱা কথাবোৰ এবাৰ ভাবি চাবি ও মামাই কোৱা কথাবোৰ এবাৰ ভাবি চাবি এ মামা তুমি ভাল কাম কৰিলা বাল্য বিবাহ আইন আনি সাৱধান কৰিলা বাল্য বিবাহ আইন আনি সাৱধান কৰিলা বাল্য বিবাহ